নমস্কাৰ প্ৰিয় বন্ধুসকল, আজি মই ৰেখাজ আসামিজ ৰেচিপি এণ্ড ব্লগলৈ লৈ আনিছোঁ। এয়া সৰু সৰু শুকান মাছ। আজি মই শুকান মাছ পাতত দিম। শুকান মাছখিনি পাতত দিবলৈ প্ৰথমে শুকান মাছখিনি মই ঠাণ্ডা পানীৰে ধুই ল'ব লাগিব। এয়া মই এতিয়া ধুনীয়াকৈ ধুই লৈছোঁ। এইখিনি ধুই মই এটা প্লাষ্টিকৰ ফুটা লগা খৰাহী এটাত উঠাই থৈছোঁ। এয়া ধুনীয়াকৈ উঠাই থৈছোঁ আৰু ইয়াত মোক লাগিব এতিয়া মই শুকান জলকীয়া কেইটামান, নহৰু আৰু আদা। জলকীয়া নহৰু অকণমান বেছিকৈ দিব লাগে আৰু নহৰু। এতিয়া মই কেৰাহীটো পাতি দিছোঁ গেছত। কেৰাহীটো মই পাতি দিছোঁ। পাতত দিয়া আগতে প্ৰথমে শুকান মাছখিনি তৈয়াৰ কৰিব লাগিব। তৈয়াৰ কৰি ল'ব লাগিব। এয়া পাতত তেল দি দিছোঁ আৰু শুকান মাছটোত মই তেল দিলোঁ। তেলখিনি গৰম হ'ল, তেলত ঢালি শুকান মাছখিনি ঢালি দিলোঁ, ঢালি লৰাই দিলোঁ। এতিয়া নহৰু, শুকান জলকীয়া, নহৰু আৰু আদাখিনি দি দিছোঁ। পূৰা পানী লৰাই দিছোঁ। যিকণ পানী আছিলে সেইখিনি পানী যাবলৈ শুকানকৈ লৰাই দিলোঁ। ইয়াত যিখিনি পানী আছিলে সেই পানীখিনি এতিয়া পানীখিনি শুকাই যাব লাগিব। এতিয়া আৰু শুকাই যোৱাৰ পিছত মই এটা উৰালত শুকান মাছখিনি দিলোঁ, ঢালি দিছোঁ পূৰা আৰু খুনি লৈছোঁ, খুনি লৈছোঁ। যেতিয়া মোৰ এইখিনি খুনি হৈ গ'ল, এখন কাঁহীত মই উলিয়াই ৰ'দত দি দিছোঁ। এইখিনি ৰ'দত দি মই এটা প্লাষ্টিকৰ খৰাহীয়ে ঢাকি দিছোঁ, কাৰণ এইখিনি মাখি পৰিব ন, সেইকাৰণে ঢাকি দিছোঁ। এইখিনি মোৰ আগৰ আছিলে, মই এনেকৈ ৰ'দত দি টেমাত থৈ দিওঁ আৰু মাজে মাজে এনেকৈ খাই থাকোঁ আমি। এতিয়া কলপাতখনত মই শুকান মাছখিনি দি দিছোঁ। আৰু সান্দহ গুড়ি এটাৰ এখনে আনি দি দিছোঁ অকল অলপমান, মানে ডাঙৰ চামুচেৰে দুচামুচমান হ'ব। আৰু এচামুচ দি দিছোঁ, গোটেইখিনি মিলাই পেলাই ধৰক চাৰি চামুচ হৈ গ'ল। ইয়াত এতিয়া মই অকণমান নিমখ দি দিম। নিমখটো জোখমতে দিব লাগিব। দি অকণমান অকণমান পানী দি দি মই সানি থাকিম। প্ৰথমে মই এটাখনেৰে সানি লৈছোঁ, পানী অকণমান দি দিছোঁ আৰু এনেকৈ হাতেৰে সানিলে গোন্ধায়, সেই গতিকে মই এটাখনেৰে সানিছোঁ। অকণমান অকণমান পানী দি দি সানি ল'ব লাগিব। এনেকৈ বনাই খাবচোন, খাবলৈ খুব ধুনীয়া লাগে। আপুনি পিঠাগুড়িও দিব পাৰে, সান্দহগুড়িও দিব পাৰে। এইখিনি সান্দি হৈ গৈছে আৰু মই গেছত তাৱাখন পাতি দিছোঁ। এয়া কলপাতখন ধুনীয়াকৈ বান্ধি ল'লোঁ। বান্ধাটো দেখুৱাবলৈ নহ'ল, ভিডিঅ'টো ক'ৰবালৈ গুচি গ'ল, সেই গতিকে মই ডাইৰেক্ট কলপাতত তাৱাত পাতি দিয়াই দেখুৱাই দিলোঁ। এনেকৈ ঢাকন মাৰি দিব। আকৌ এবাৰ এনেধৰণে উলটিয়াই দিব, এবাৰ ইফালে এবাৰ ইফালে, এনেকৈ উলটিয়াই থাকিব লাগিব দুবাৰমান। উলটিয়াৰ পিছত আকৌ অকণমান ঢাকি আকৌ এবাৰ মই উলটিয়াই চাইছোঁ। এইবাৰ মই ঢাকনখন বন্ধ কৰিলোঁ, গেছটো অফ কৰি দিলোঁ আৰু কলপাতখন এখন ট্ৰেত উলিয়াই দিছোঁ। এয়া টুকুৰাটো মই মেলি দিছোঁ গৰমে গৰমে। চাওকচোন, খাবলৈ খুব ভাল হয়, আপোনালোকে বনাই খাবচোন। ভাল পালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।